Pink champagne, I'm totally vibing. It's true what they say, it's all about timing. I'm doing okay, for the first time in a while. Can't help but love my style, just caught in the feeling. So much glitter, you can't forget her. A superstar, like ooh, we just get. Hare Hare Shambhu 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 Mahadev Shambhu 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 তাৎপর্য বা কেতিয়াৰ পৰা আৰম্ভ হৈছিল কেতিয়া প্ৰতিষ্ঠা হৈছিল বা কেনেকুৱা ধৰণৰ ইয়াত সুবিধা বা ভক্তবন ৰাইজৰ কেনেকুৱা মনোকামনা ইয়াত লৈ আহে বা কেনে ধৰণে তেওঁলোকে মানে নিজৰ হেৰি মনোকামনাটো মানে লাভ কৰিছে আৰু নমস্কাৰ মোৰ নাম চন্দনা মই ইয়াতে মন্দিৰতে খুব উপকৃতভাৱে জড়িত মই অনলাইনত কাম কৰোঁ অফিচিয়েলি বৰ্তমান ধৰি লওক মেছেজ চেক কৰা আৰু ফোন কলবিলাক ৰিচিভ কৰা মই ঠিক মোৰ সোমোৱা খুব বেছিদিন হ'ল মই এমাহ সময়ো ইয়াৰ সেই তথাপিও মানে মোৰ ইমান অভিজ্ঞতা নাই ইয়াৰ বিষয়ে তথাপিও কৈছোঁ মই 2015 চনৰ পৰা এই মন্দিৰটো স্থাপন কৰা হৈছিলে 2015 চনৰ পৰা মানুহবিলাকে বিভিন্ন ধৰণে ধৰি লওক ছাকচেছ ৰিজাল্ট পাইছে বহুতো মানে এতিয়া বৰ্তমান যিবোৰ মেছেজ আহিছে তাতে মই নিজেও বহুত প্ৰমাণ পাইছোঁ ধৰি লওক দেখিছোঁ ধৰি লওক ছাকচেছখিনি কেনেকৈ পাইছে ধৰি লওক এতিয়া আহিছোঁ আমি পুৰী পুৰীহিতৰ ওচৰলৈ তেখেতৰ পৰা কিছু সবিশেষ আমি জানি লওঁ আহক ভিতৰলৈ গৈ দেও আপুনি যথেষ্ট ব্যস্ততাৰ মাজত আপোনাৰ ওচৰলৈ আহিছোঁ মাত্ৰ 2 মিনিট সময় আমাৰ এই অগ্নিনাভ শিৱ মন্দিৰৰ বিষয়ে অকণমান আমাৰ দৰ্শকসকলক অকণমান জনালে ভাল পাম আৰু কওকচোন কেনেকুৱাখিনি
আপুনি জানিব বিচাৰিছে? ধৰক এই ভক্তগণ ৰাইজ দেখিছোঁ ৰাতিপুৱাৰে পৰা সহস্ৰাধিক ভক্তগণ ৰাইজ বহু দূৰ দূৰণিৰ পৰা নিজৰ মনোকামনা লৈ ইয়াতে আহিছে। তেখেতসকল কেনেধৰণে ইয়াত মানে আহি ফলাফল পাইছে বা ইয়াত কি কি সুবিধা আছে, কেনেকৈ শৰাই দিব পাৰি বা ইয়াৰ নিয়মখিনি বা ধৰক মন্দিৰ ভাগ কেতিয়া খোলে কেতিয়া বন্ধ হয় আৰু কোন কোন বাৰত বন্ধ থাকে সেইখিনি অকণমান জনাই দিব। প্ৰথম কথা হ'ল আমাৰ মন্দিৰ ভাগ আপোনাৰ ৰাতিপুৱা 4:30 খোলা হয় আৰু মানুহ থকালৈকে মানে ধৰক 4:45 আমাৰ খোলা থাকে। দ্বিতীয়তো ইয়াত আপুনি ধৰক অনলাইনেই হওক বা অফলাইনত ইয়াত অহাই হওক কোনোবাই ঘৰৰ পৰা শৰাই লৈ আহিব পাৰে আৰু বোলে নহয় মই ইয়াতে লৈ লওঁ এইটো সুবিধা আছে। আৰু বিশেষভাৱে গীত প্ৰদীপ গীতৰ চাকিটো মানে বিশেষ প্ৰশস্ত, কিন্তু আজিকালি বহুতে মিঠাতেল আনি না নকৰোঁ, তেনেকৈও দিয়া হয়। আৰু এতিয়া ধৰক আপোনাৰ এনেকুৱা আপুনি মনতে কিবা এটা ভাবিছে আপোনাৰ কিবা অসুবিধা আছে, আপুনি অনলাইনতে ভগৱন্তৰ চৰণত আমাৰ অনুষ্ঠানটো চালে চাই আপুনি তাতে ভাবিব পাৰে যে মই যদি মোৰ কামটো হয় মই ভগৱন্তৰ অভিনাশ হোৱাৰ ওচৰলৈ যাম বা শৰাই এখন দিম। এইটো ভাবি আপুনি ঘৰতেই আপোনাৰ নিজাকে আপুনি আপোনাৰ স্থাপনাত এগছ গীতৰ চাকি জীৱ চাকি জ্বলাই দিব পাৰে যে মোৰ কামটো হ'লে মই এইটো কৰিম। তেনেকৈ ধৰক প্ৰায় মানুহ যিমানখিনি আমাৰ এতিয়া আপুনি দেখিলে মানুহ প্ৰথম অৱস্থাত মানুহ একেবাৰে কম আছিলে, এতিয়াতো ক্ৰমান্বয়ে মানুহ বাঢ়িছে। ধৰক তেওঁৰ বাবাৰ কৃপা, আমাৰ গাত একো নাই, বাবাই নিশ্চয় সকলোকে কৃপা কৰিছে, গতিকে ধৰক ইমানখিনি মানুহ আহি গোট খাইছে। আৰু বিশেষভাৱে আমাৰ বুধবাৰ আৰু শনিবাৰ এই দুটা বাৰত আমাৰ মন্দিৰ ভাগ বন্ধ থাকে, অন্য 5 বাৰ খোলা থাকে। তাৰ ভিতৰত ধৰক আমাৰ এতিয়া পুৰুষটো 3 তাৰমানে সকলোৱে একেদিনাই আমি আহিব নোৱাৰোঁ, সুবিধা অসুবিধা আছে। এজন আমাৰ দেওবাৰে থাকে, সোমবাৰে শুক্ৰবাৰে এজন থাকে আৰু মই বিশেষকৈ বৃহস্পতিবাৰে আৰু মঙলবাৰে থাকোঁ। গতিকে ধৰক ৰাইজে নিশ্চয় তেখেতলোকে বাবাই নিশ্চয় ফল দিছে, সেয়ে আপুনি ইমানখিনি মানুহ আজি দেখিছে, প্ৰতি ইমান নাছিলে, সকলো বাবাৰ কৃপা। আৰু সকলো অনলাইনতে আমাৰ হৈ থাকে, আপোনাৰ কোনোবাই শৰাই দিওঁ বুলি ক'লে অনলাইনতে পাব, অনলাইনতে পাব। দ্বিতীয়তে ধৰক আপুনি বোলে নহয় মই তাতে গৈ শৰাইখন কিনি নিনোঁ, ইমান দূৰ লৈ আহিলে কল বল বেয়া হয়, ইয়াতে লৈ লওক, আপুনি ইয়াতো লৈ ল'ব, আপুনি দেখিলে আজি গোটেই ব্যৱস্থাটো আপুনি শৰাই চৰাই দেখিছেই। গতিকেলৈ সেয়াই বাবাই ভগৱানক কৃপা কৰক, এয়াই আমি ভগৱানৰ ওচৰতো সদায় প্ৰাৰ্থনা কৰোঁ, অহাসকলকো কওঁ ভগৱানৰ ওচৰত কৃপা মাগক। আৰু তেওঁ এনেকুৱা কিবা নিয়ম আছে নেকি, ধৰক আজি মই ইয়াৰ মানে অগ্নিনাথ শিৱ মন্দিৰ বাবাৰ ওচৰলৈ আহিছোঁ, ধৰক ৰাতিপুৱা কিবা খোৱা লোৱাৰ বা তেনেকুৱা তেনেকুৱা বিশেষ কথা নাই, কিন্তু মানে ধৰক কি আৰু আমি ক'ৰবালৈ গ'লে সাধাৰণতে পাৰিলে উপবাসে যাওঁ, কিন্তু এতিয়া এনেকুৱা হৈছে আমাৰ মানুহবোৰ যিসকল ভক্ত আহে বহুত দূৰ দূৰণিৰ পৰা আহে, কোনো কোনোৱে কিবা অকণমান খাই বৈ আহে, সেইটোত বাবাই দুখ নধৰে, মানে সকলো ভগৱানৰ শক্তিয়েহে ভক্তি, মানুহৰ গাত শক্তি থাকিব লাগিব, শক্তি থাকিলে ভক্তি কৰিবলৈ। গতিকে গুৱাহাটীৰ পৰা আপুনি আগদিনাই উঠিছে ধৰক গাড়ী, আগদিনাই উঠি আপুনি ইয়াত পাওঁতে পাওঁতে ৰাতিপুৱা আকৌ আমাৰ পূজা ভগলে ৰ'ব লাগে, পূজাৰ আগত আমি প্ৰসাদ নিদিওঁ। আৰু এনেকুৱা নহয় ধৰক আপুনি গুৱাহাটীৰ পৰা আহিছে বুলি আমাৰ ইয়াত আগস্থান নাপায়, এইজন বোলে শিৱসাগৰৰ মানুহ বা নাজিয়া মানুহ, আপুনি গুৱাহাটীৰ পৰা আহিছে আপোনাক আগতে আমি কামটো কৰি দিম, তেনেকুৱা আমাৰ সুবিধা নাই। আমাৰ নিয়ম নীতি আছে, সকলৰ শৰাইবিলাক আমি সকলো একেলগে শৰাই সজাই লওঁ আৰু একেলগে পূজা শেষ হোৱাৰ পাছতে উৎসৰ্গা কৰোঁ, কোনো এজন আহিলে বোলে পূজা কৰাৰ আগতেই গোসাঁই গান ওলোৱাকৈ আমি খোৱাম এইটো নহ'ব, সেইটো ব্যৱস্থা নাই তাৰমানে আমাৰ। সেইকাৰণে বহুতে কোনো কোনোৱে অকণমান মনতে বেয়াও পায়, কিন্তু উপায় নাই, মানে বাবাৰ তেনেকুৱা আমি হেৰি পোৱা নাই। আৰু বাবাৰ আটাইতকৈ প্ৰিয় হ'ল ফুল, বাবাক আমি ফুলেৰে কথা আচ্ছা, তেওঁ আটাইতকৈ প্ৰিয় বস্তু হ'ল ফুল, পালে বাবাই বৰ ভাল আৰু আনন্দ মনেৰে থাকে। এতিয়া আপুনি আহিয়ে প্ৰথম দেখিছিলে বাবা, সজাই দিয়াৰ পাছত বাবাৰ মুখৰ চেহেৰা আপুনি নিশ্চয় নিজে উপলব্ধি কৰিব পাৰিছে, গতিকে ফুল পালে বাবাই বৰ আনন্দিত। গাইজ এইবাৰ আমি আহিছোঁ এই মন্দিৰৰ আমাৰ যি পূজা দায়িত্বত থাকে আমাৰ মা, এই মাৰ ওচৰলৈ আহিছোঁ, মাৰ পৰা কিছু কথা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আমাৰ অকণমান অগ্নিনাথ শিৱ মন্দিৰৰ বিষয়ে অকণমান আপোনাৰ পৰা জানিবলৈ বিচাৰিছোঁ, আমাৰ দৰ্শকসকলক অকণমান জনাই দিব এই অগ্নিনাথ আচলতে না অগ্নিনাথ যিটো নাম এই নামৰ বিষয়ে অকণমান তাৎপৰ্যটো জনাব। নাম মানে অগ্নিনাথ হৈছে শিৱৰ নাম আৰু আমাৰ মন্দিৰ ভাগ কৰাৰ পিছতহে আমাৰ নামটো দিছোঁ অগ্নিনাথ বুলি পেলাই, কাৰণ আমাৰ তেতিয়া মানে এইভাগ মন্দিৰ হিচাপে হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ। তাৰপিছত তেতিয়া সেই নামটো আৰু পৰিচয় হ'বৰ কাৰণে সেই অগ্নিনাথ ৰখা হৈছিলে। আৰু মা মানে ইয়াত পূজা ভাগ কেতিয়াৰ পৰা চলি আহিছে? পূজা আমাৰ 2015 আমি স্থাপন কৰিছোঁ আৰু সেই তেতিয়াৰ পৰাই আমাৰ পূজা চলি আছে। এতিয়া প্ৰথম 2016 শিৱৰাত্ৰি পতা হৈছে।